নমস্কাৰ বন্ধুসকল, ৱেলকাম টু মাই ইউটিউব চেনেল হেল্পৰ আসাম। তো বন্ধুসকল, আজিৰ ভিডিঅ'ত কথা পাতিম গুৱাহাটী ইউনিভাৰ্চিটিৰ বিটেক বায়'টেকনলজিৰ ছেকেণ্ড কাউন্সিলিঙৰ বিষয়ে। তো আপোনালোকৰ কাউন্সিলিং কেতিয়া হ'ব আপোনালোকে ডেটটো গম পাইছেই। তাৰপিছত আপোনালোকৰ ডকুমেণ্টছ কি কি লাগিব, এডমিশ্যন ফিজ কিমান হ'ব, এইখিনি বাকীখিনি আপোনালোকৰ ডিটেইলছ আহি গৈছে। ডকুমেণ্টছ কি কি লাগিব, আপোনালোকৰ অনলাইন হ'বনে অফলাইন হ'ব, এই দুটা কথা আপোনালোকৰ বিশেষকৈ বেছি প্ৰয়োজনীয় হৈ আছে। তো মই ভাবিছোঁ আপোনালোকক জনাই দিওঁ। তো আপোনালোকে এখন নটিচ পাইছে, নটিচখন মই সকলোখিনি ডিটেইলছে আপোনালোকক কৈ দিম যে আপোনালোকৰ ডেটটো আপোনালোকে গম পাইছে যে আপোনালোকৰ কাউন্সিলিং হ'ব 24/7/2023, মানে আপোনালোকৰ 24 জুলাই তাৰিখে আপোনালোকৰ কাউন্সিলিং আৰম্ভ হ'ব দিনৰ 11:00 বজাৰ পৰা 1:00 বজাত। আৰু আপোনালোকৰ ৰিপৰ্টিং টাইমটো দিছে 10:30 আপোনালোকে ৰিপৰ্টিং কৰিব লাগিব, মানে আপোনালোকৰ ৰিপৰ্টিং টাইম আছে। আৰু ইয়াতে আপোনালোকে গম পাব লাগিব যে অফলাইন কাউন্সিলিং হ'ব। তো আপোনালোকে কাউন্সিলিংটো আপোনালোকৰ অফলাইন হ'ব, আৰু আপোনালোকৰ যিটো ভেনু হয় এডমিশ্যন ভেনুটো দিয়ে দিছে গুৱাহাটী ইউনিভাৰ্চিটিত হ'ব, আপোনালোকৰ ডিপাৰ্টমেণ্ট অফ বায়ো ইঞ্জিনিয়াৰিং এণ্ড টেকনলজি ডিপাৰ্টমেণ্টত আপোনালোকৰ কাউন্সিলিংটো হ'ব। তো এতিয়া আহিলে এডমিশ্যন ফিজটো। এডমিশ্যন ফিজটো আপোনালোকৰ 28,980 ৰুপিজ ইয়াত লিখি দিয়া আছে নটিচখন, আপোনালোকক ইয়াত দেখুৱাই দিছোঁ মই। তাৰপিছত আপোনালোকৰ যিটো প্ৰচেছিং ফি এট দ্য টাইম যেতিয়া কাউন্সিলিং হ'ব তেতিয়া প্ৰচেছিং ফি এটা ল'ব, সেইটো 10,000 হ'ব। তো আপোনালোকে পইচা লৈ যাব লাগিব। আপোনালোকৰ টোটেল 38,980 ৰুপিজ আপোনালোকৰ সেইটো লৈ গ'লে আপোনালোকৰ কাউন্সিলিঙৰ বেছি ভাল হ'ব, আপোনালোকে লৈ যাবই লাগিব। আৰু যিটো আপোনালোকৰ পেইড হ'ব সেইটো আপোনালোকে 27 তাৰিখৰ আগত, মানে যিটো এডমিশ্যন ফিজ হয় সেইটো পাছত দিলেও হ'ব, কিন্তু কাউন্সিলিঙৰ সময়ত 10,000 আপোনালোকে দিব লাগিব। আৰু আপোনালোকৰ যিটো বাকীৰো পে'মেণ্টো, সেই পে'মেণ্টটো আপোনালোকে বিফ'ৰ 27/7/2023, মানে 27 জুলাই আগত পে'মেণ্ট কৰিব লাগিব। তো পে'মেণ্ট কৰিবলৈ আপোনালোকৰ এটা লিংক দি দিছোঁ মই, ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, আপোনালোকে নটিচখনতো লিংকটো পাই যাব। তো এতিয়া আহিলে ডকুমেণ্টছ কি কি লাগিব। তো বন্ধুসকল, ডকুমেণ্টছ আপোনালোকৰ ইয়াত দিছে হাৰ্ড কপি অফ অনলাইন এডমিশ্যন এপ্লিকেশ্যন ফৰ্ম, যিখন অনলাইন এডমিশ্যনৰ এপ্লিকেশ্যন ফৰ্ম হয়, যিখন আপোনালোকে সকলোখিনি ডিটেইলছ ফিল কৰিছিলে সেই ফৰ্মখন আপোনালোকে প্ৰিণ্ট আউট উলিয়াই লৈ যাব লাগিব। ছেকেণ্ডতে আহিলে অৰিজিনেল অফ অল ৰিকুৱাৰ্ড চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিটছ। তো আপোনালোকৰ যিখিনি চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট আছিলে সেই সকলোখিনি লৈ যাব লাগিব। আপোনালোকে যেতিয়া এডমিশ্যন ল'ব খুজিছিলে, এডমিশ্যন ল'ব সময়ত মানে যেতিয়া অনলাইন কৰিছিলে, যিখিনি আপোনালোকে ডকুমেণ্টছ জমা দিছিলে তাত, আপোনালোকৰ 5th ছেমিষ্টাৰ 6th ছেমিষ্টাৰ মাৰ্কশ্বিটেই হওক, আপোনালোকৰ কাষ্ট চাৰ্টিফিকেটেই হওক, NCLA হওক বা EWS হওক, যিখিনি মুঠতে আপোনালোকে যিখিনি চাৰ্টিফিকেট দিছিলে সকলোখিনি চাৰ্টিফিকেট আপোনালোকে লৈ যাব লাগিব। আৰু অৰিজিনেল চাৰ্টিফিকেট আপোনালোকৰ হাতত লাগিব, আপোনালোকে জেৰক্স কপি নিব লাগিব লগত। জেৰক্স কপিত আপোনালোকে ছেল্ফ এটেচ আপোনালোকে কৰি নিব লাগিব, আপোনালোকে ছাইন কৰি নিব লাগিব। ছেল্ফ এটেচ মানে আপোনালোকে ছাইন কৰি নিব লাগিব, সেইটো গম পাই আপোনালোকে যিখিনি চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিটছ হয়, ৰিকুৱাৰ্ড চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিটছত আপোনালোকে ছাইন কৰি, জেৰক্স কৰি মানে ছাইন কৰি লৈ যাব লাগিব। আৰু অৰিজিনেলখিনিও লৈ যাব লাগিব, কাৰণ কাৰ্ড তাত ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব। আৰু আপোনালোকে তাত লৈ যাব লাগিব অৰিজিনেল আৰু আপোনালোকৰ জেৰক্স কৰি, কাৰণ তাত জেৰক্স কৰি আগতে যদি জেৰক্স কৰি নথয় তাত সেইখিনি সুবিধা নাপাব। তো আৰু আপোনালোকৰ যিখন মেৰিট লিষ্ট হয় সেই মেৰিট লিষ্টখন ওলাই গৈছে, আপোনালোকৰ নটিফিকেশ্যনখনৰ তলতে আছে, যিখিনিৰ নাম আছে তেওঁলোক গ'লে হ'ব, বাকী আপোনালোকে গ'লে নহ'ব। যিখিনিৰ মেৰিট লিষ্টত নাম আছে সেই মেৰিট লিষ্টত নাম থকাখিনি যাব লাগিব। তো আজিলৈ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।